বানপানী হৈ আছে মই খবৰ পাইছোঁ। মই নাই তিনিদিন আজি মই গুৱাহাটীত নাই, মই জিলাত ভ্ৰমণ কাৰ্যসূচীলৈ ওলাই আহিছোঁ, কিন্তু মই খবৰ লৈ আছোঁ। পানী একটু পৰিমাণতকৈ বেছি পানী একেৰাহে হৈ আছে। নলা নৰ্দমা আমি চাফা কৰিছোঁ যদিও পানীটো নিষ্পত্তি তেনেকৈ হোৱা নাই, কিন্তু ভৰলুৱে পানী টানি আছে। এটা ভাল কথা যে ভৰলুৱে পানী টানি আছে, ভৰলুত পানী যোৱাটো ইয়ে হোৱা নাই, কিন্তু নলা নৰ্দমা এতিয়া বেদখল যিমান হৈ আছে, আজি প্ৰায় 32টা জাগাত গুৱাহাটীত পাম্পিং কৰি আমি পানী ওলাই আছোঁ। তাৰ অৰ্থটো হ'ল যে পানী যোৱাৰ বাটবিলাক মুকলি হোৱা নাই, আমি পাম্পিং কৰি পানী ওলাব লগা হৈছে। লাহে লাহে এইবিলাকো ভাল কৰিম, নকৰা নহয়, আগতকৈ বহুত কমিছে। আৰু যিবিলাক ল' লাইং এৰিয়া আছে য'ত পানী ওলোৱাৰ কোনো ব্যৱস্থা নাই, তাত পাম্পিং কৰিহে পানী ওলাব লাগিব। কিন্তু বহুতখিনি ভাল হৈছে। আজি মই খবৰ লৈছোঁ নতুনকৈ যিটো বন্দাজানত পাম্পিং ষ্টেচন লগোৱা হৈছিল, এই পাম্পিং ষ্টেচনো খুব ভালকৈ কাম কৰি আছে, পানী ওলাই আছে। পানীৰ পৰিমাণটো অলপ বেছি হৈছে, বৰষুণ অলপ বেছিকৈ হোৱাৰ কাৰণে। কালি যেতিয়া ছিকিমত ক্লাউড ব্ৰাষ্ট কৰিলে, একে সময়তে আমাৰ তাত বৰষুণ হোৱা আৰম্ভ হৈছে। অহা দুই তিনিদিন আৰু বৰষুণ হৈ থাকিব যেন পাই আছোঁ মই। চ' অলপ আমি সকলোৱে সচেতন হোৱাটো দৰকাৰ। আৰু লগতে মই বাৰম্বাৰ কৈ আছোঁ যে এই কৃত্ৰিম বানপানীৰ মেইন কাৰণটো হ'ল জাবৰ নিষ্পত্তি। যেতিয়া আমি শুদ্ধ মানে প্ৰক্ৰিয়াৰে নকৰি নলা নৰ্দমাত পেলাই দিওঁ, আপোনালোকেতো দেখিছে এতিয়া কৃত্ৰিম বানপানী হৈছে, কিন্তু হোৱাৰ লগে লগে পানী যেতিয়া উঠিছে লগততো প্লাষ্টিকৰ বটল উঠি আছে, জাবৰ উঠি আছে। চ' ৰাইজে যেন নলা নৰ্দমাত এইখিনি বস্তু নেপেলায় মই বাৰম্বাৰ আগ্ৰহ কৰি আহিছোঁ। আজি ইয়াতেও কৃত্ৰিম বানপানী হৈছে, বঙাইগাঁৱতো কৃত্ৰিম বানপানী হোৱাৰ কোনো কাৰণ নাই। কৃত্ৰিম বানপানী হোৱাৰ দুটা কাৰণ থাকে, এটা হ'ল পানী যোৱা বাটটো যদি বেদখল হৈ বন্ধ হৈ যায়, পানী যোৱাটো বন্ধ হৈ যায় তো পানীটো ক'ৰবাত যাব, আৰু বাট আছে কিন্তু জাবৰ পেলাই যদি আমি বন্ধ কৰি দিওঁ তেতিয়াও পানী যোৱাটো। চ' পানীক যোৱাৰ কাৰণে ৰাস্তাটো আমি মুকলি কৰি ৰাখিব লাগে। খিলখাকুত এটা ডাঙৰ প্ৰকল্প আমি কৰাৰ চেষ্টা কৰি আছোঁ যে বাৰিষাৰ যিখিনি এক্সট্ৰা পানী আহে এই পানীটো শিলচাকুত আমি ডাইভাৰ্ট কৰাৰ কাৰণে অলৰেডি প্লান কৰা হৈছে। পানী শিলচাকুত ডাইভাৰ্ট হৈ আছে। এবাৰো যে পানীটো মানে পটকৈ নামি গ'ল, তাৰ কাৰণটোৱে হ'ল যে পানী ওলাই গৈ আছে। এতিয়া এটা নালাৰ পৰা বা পানী যোৱা বাটৰ পৰা কিমান পানী যাব পাৰে, তাতকৈ বেছি পানী যদি আহে নালাই টানিব নোৱাৰে। চ' পাম্পিং কৰা হৈছে। মই আপোনাক ক'লোৱে যে 32টা পাম্প ষ্টেচন এতিয়া গুৱাহাটীত চলি আছে আৰু কাৰ্যক্ষম হৈ আছে, ৰাতিও কাম কৰি আছে। আৰু শিলচাকুত লৈ ভাল এটা কল্পনা আছে, মই ভাবোঁ যে অহা দিনবোৰত আপোনালোকক বিস্তৃতভাৱে মই জনাব পাৰিম। গুৱাহাটীৰ এক্সট্ৰা পানী এটা অঞ্চল বিশেষৰ, গোটেই গুৱাহাটীততো নাহে, কিন্তু এই গোটেই অঞ্চলৰ পানীটো আমি শিলচাকুত লৈ যাম, আৰু শিলচাকুৰ পৰা বন্দাজান হৈ ব্ৰহ্মপুত্ৰত কেনেকৈ দি দিব পাৰি তাৰ কাৰণে আমি কাম কৰি আছোঁ।